এইটো মাইক্ৰোফোন আন্ডাৰ 500 পোৱা যায়। এমাজনত এতিয়া 490 আছে। তো মই কেনেকৈ 227 বাই কৰিলো। আৰু আপোনালোকে চিন্তা কৰিব নালাগে, এইটো ভিডিঅ' চোৱাৰ পিছত আপুনিও বাই কৰিব পাৰিব আন্ডাৰ 200 ৰ ভিতৰত। আপোনালোকে মোবাইলৰ কাৰণে ল'ব পাৰে বা কেমেৰাৰ কাৰণে ল'ব পাৰে। কাৰোবাৰ যদি লেপটপ বা কম্পিউটাৰ থাকে তথাপিও এই মাইকটো ল'ব পাৰে। এই মাইকটো সকলোৰ কাৰণে এডজাস্টেবল হয়। লগতে আমি চেক কৰিম মাইকটোৰ ভয়েচ কোৱালিটি কেনেকুৱা, যাৰ সহায়ত আপোনালোকে ডিচাইড কৰিব পাৰিব মাইকটো আপোনাৰ কাৰণে সুইটেবল হয় নে নহয়। মই লিংক নিদিওঁ ক'ৰ পৰা কিনিছো, সেইটো এপৰ নাম মই ভিডিঅ'ত ক'ৰবাত কৈ দিম, চ' স্কিপ কৰিলে মিছ কৰিব। তেনেহ'লে আহক আজিৰ ইণ্টাৰেষ্টিং ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এইটোৰ ভিতৰত আছে Maono AU400। আহক আনবক্সিং কৰি চাওঁ। প্ৰথমে ইয়াত পোৱা যায় থেংক ইউ কাৰ্ড এণ্ড ফ্ৰিকুৱেঞ্চি কাৰ্ড। তাৰপিছত পোৱা যায় সৰু এটা টোপোলা, যিটো এটা সময়ত মোৰ নানী ব্যৱহাৰ কৰিছিল। তাৰপিছত ক্লিপ আৰু এটা কানেক্টৰ, এইটো কেমেৰাত লগোৱাৰ কাৰণে ইউজ কৰা হয়। আৰু ফাইনেলি আমাৰ মাইক্ৰোফোনটো, যিটোৰ কাৰণে আপোনালোকে এতিয়ালৈকে ৰখি আছে ভিডিঅ'টোত। চ' এইটোৰ ভয়েচ কোৱালিটি কেনেকুৱা আৰু নইজ কেনচেলেশ্যন কেনেকুৱা সকলোবোৰ চেক কৰিম। মাইক্ৰোফোনটো কলাৰত ফিট কৰাৰ কাৰণে এইটো ক্লিপ আপোনাৰ ইয়াত লগাব লাগিব। লগোৱাৰ পিছত এটা সাউণ্ড হ'ব, তাৰপিছত আপুনি ভাবিব পাৰে যে লগোৱা হৈছে। কেমেৰাত যদি আপুনি ভিডিঅ' ৰেকৰ্ডিং কৰে তেনেহ'লে আপোনাৰ এইটো ক্লিপ ইউজ কৰিব লাগিব। এইটো 3.5mm জেক বুলি কয়, এইটো আপোনাৰ সোমাই দিব লাগিব। তাৰপিছত আপুনি এইটো কেমেৰাত ইউজ কৰিব পাৰে। মই এতিয়া মোবাইলত ইউজ কৰিম, তাৰ কাৰণে মোৰ 3.5mm জেক হ'লে হৈ যাব। চ' এইটো চাউণ্ড আপুনি শুনি আছে Maono AU400 মাইকৰ পৰা, যিটো ভয়েচ কোৱালিটি এনেকুৱা লাগে। আপুনি যদি মাইকটো ইয়াত ৰাখে তেনেহ'লে আপুনি ভয়েচ কোৱালিটি এনেকুৱা পাব, যিটো আপুনি বৰ্তমান শুনি আছে। চ' মই যদি অলপমান দূৰত ৰাখোঁ মাইকটো, তেনেহ'লে আপুনি ভয়েচ কোৱালিটি এনেকুৱা পাব, আৰু অলপ দূৰত ৰাখিলে এনেকুৱা হ'ব। চ' এতিয়া মানে মই মুখৰ একেবাৰে সন্মুখত থাকিলে এনেকুৱা পাব আপুনি। চ' এতিয়া চেক কৰা হওক নইজ কেনচেলেশ্যন। চ' এনেকুৱা নইজ কেনচেলেশ্যন হয়, মই নাজানো কেনেকুৱা, আপোনালোকে কমেণ্টত কৈ দিব। আৰু মাইকটোৰ ভয়েচ কোৱালিটি কেনেকুৱা সেইটো আপোনালোকে কমেণ্টত কৈ দিব। যিসকলে বৰ্তমান বিগিনাৰ সেইসকলৰ কাৰণে এইটো মাইক ভাল এটা মাইক্ৰোফোন হয়। আণ্ডাৰ বাজেটত 500ৰ ভিতৰত পোৱা যায়। 500ৰ ভিতৰত বা 400ত যদি আপুনি কিনে তেনেহ'লে আপোনাৰ ইমান এটা লছ নহয়। চ' এইটো মাইক মই ক'ৰ পৰা কিনিছোঁ সেইটো কৈ দিওঁ। একচুৱেলি এইটো মাইক মই কিনিছোঁ dealclick.com ৰ পৰা। dealclick.com একচুৱেলি অপেন বক্স প্ৰডাক্ট চেল কৰি থাকে, য'ত আপুনি কম পইচাত ভাল কোৱালিটিৰ প্ৰডাক্ট পাব পাৰে। সাধাৰণতে কোনোবা যদি মাইকটো অৰ্ডাৰ কৰাৰ পিছত নলয়, তেনে অৱস্থাত যদি কোনোবাই মাইকটো লৈ জাষ্ট অপেন কৰে, তাৰপিছত তেওঁৰ পচন্দ নহয়, সেই অৱস্থাত যদি মাইকটো এমাজন কোম্পানীলৈ বা ফ্লিপকাৰ্ট কোম্পানীলৈ ঘূৰাই দিয়ে, তেনে অৱস্থাত এইটো অপেন বক্স বুলি কোৱা হয়। চ' এইবোৰ মাইক সংগ্ৰহ কৰি dealclick.com ত বিক্ৰী কৰা হয়। মাইকটো কাৰোবাৰ ব্যৱহাৰ কৰা নহয়, একেবাৰে নতুন, জাষ্ট বক্সটো অপেন কৰি থাকে। এইটো ৱেবছাইটত আপুনি অন্য বস্তু চাব পাৰে, যদি আপোনাৰ প্ৰয়োজনীয় বস্তু পায় চ' আপুনি কিনিব পাৰে। ডেলিভাৰী দিওঁতে অলপমান লেট কৰে, এইটো কিন্তু আপুনি মনত ৰাখিব। ত' আজিলৈকে ইমানে। ভিডিঅ'টো যদি আপোনাৰ কাৰণে ইনফৰ্মেটিভ হয় তেনেহ'লে আগলৈ শ্বেয়াৰ কৰিব যিসকলৰ কাৰণে এনেকুৱা মাইক প্ৰয়োজন। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।